এজন দুজনের কাৰণে কোনোবা মুসলিমে কিবা একটা কাম কৰিছে বলে গোটে মুসলিম সমাজক দোষ দিয়া এটা ঠিক নয় যোনে দোষী যোনে কালফেট ইয়াক ধরে পেলাই মানে উচিত শাস্তি দিয়াটো প্রশাসনের কাম প্রশাসনে করবো কিন্তু এজন দুইজনের কারণে গোটে জাতিটো যে বদনাম হব লাগে বা বদনাম দিব লাগে এই নয় বেঙ্গলি সমাজতো এজন দুইজন বেয়া মানুষ থাকে খেলে না থাকে এই বলে বেঙ্গলি মানুষ কোনো বা এজনে বেয়া কাম কৰিছে বুলি গোটেই বেংগলী সমাজটো দখ দিব বিচৰাটো সেইটো ঠিক নহ'ব কোকৰাঝাৰৰ ঘটনাটো হয় জানো ময়ো শুনিছোঁ আৰু যেনেকুৱা ৰিয়েকশ্যন বা যেনেকুৱা যি ধৰণৰ আলোচনা হৈ আছে বা প্ৰচাৰ হৈ আছে মই সেইটোও দেখিছোঁ মই জানো চব জাতিৰ মাজত চবেই সমান নাথাকে বড়ো সমাজতো কোনোবা এজন দুজন বেয়া মানুহ থাকে কোনোবা মুছলিম সমাজতো থাকে কোনোবা বেংগলী সমাজতো থাকে বা কোনোবা অসমীয়া সমাজতো এজন দুজন বেয়া মানুহ থাকে তো বেয়া মানুহক ধৰি পেলাই শাস্তি বা প্ৰয়োজনীয়ভাৱে একশ্যন লোৱাটো ভাল এইটো প্ৰশাসনৰ দায়িত্ব কিন্তু এজন দুইজনৰ কাৰণে গোটেই জাতিটো যে বদনাম হ'ব লাগে বা বদনাম দিব লাগে এইটো নহয় হয় আমার বড় সমাজত কোনোবা এজন দুইজন বেয়া মানুষ থাকে মুসলিম সমাজতো আছে বেঙ্গলী সমাজতো আছে এজন দুইজনের কারণে কোনোবা বা মুসলিমে কিনা একটা কাম কৰিছে বলে গোটে মুসলিম সমাজক দোষ দিয়ে ঠিক নয় যোনে দোষী যোনে কালফিট ইয়াক ধরে পেলায় মানে উচিত শাস্তি দিয়াটো প্রশাসনের কাম প্রশাসনে করবো সেইটাই কোথায় কইস মানে যে কোনোবা এজন দুজনে কিবা ভুল কাম কৰিছে বুলি এনেকুৱা সমাজৰ ওপৰত বদনাম দিয়া সমাজৰ কিবা ওপৰত কাম কৰাটো এইটো ঠিক নহয় মই এইটো সাপোর্ট নকৰে আমাৰ বড়ো সমাজতো আছে এজন দুজন বেয়া মানুহ এই এজন দুজন মানুহে বেয়া কাম কৰিছে বুলি প্রত্যেক বড়ো সমাজক বদনাম এইটো ঠিক নহয় এইটো আমাৰ কাৰণে ভাল নহয় নয় ৰাজনীতি কৰিব নালাগে মই কৈছোঁ মুঠতে ইয়াৰ পৰা দূৰত থকাটো ভাল মই অনুৰোধ কৰিছোঁ হয় ভুল ভুল কাম কৰিছে কোনোবা এজনে ইয়াৰ নামত গোটেই সমাজক দোষ দিব বিচৰাটো এইটো ঠিক নহয় বেংগলী সমাজতো এজন দুইজন বেয়া মানুহ থাকে কেলেই নাথাকে এইবুলি বেংগলী মানুহ কোনোবা এজনে বেয়া কাম কৰিছে বুলি গোটেই বেংগলী সমাজটো দোষ দিব বিচৰাটো এইটো ঠিক নহ'ব কোনোবা বড়ো মানুহে এজন দুইজনে ভুল কাম কৰিছে বুলি গোটেই বড়ো সমাজক দোগ দিব বিচৰাটো এইটো ঠিক নহয় যোনে দোক কৰিছে ইয়াৰ ওপৰত প্ৰশাসন আছে আইন আছে বাছ